গাইজ, গুড মৰ্ণিং, আসসালামু আলাইকুম, নমস্কাৰ। মই মাসুমা, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ ৱেলকাম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মই ফজৰ চেহেৰি খাই ফজৰ নামাজ পঢ়ি চাটলৈ আহিছোঁ এটা ভিডিঅ' বনাওঁ বুলিকে, কাৰণ যিহেতু আজি ফাৰ্ষ্ট ৰোজা হয়, ফাৰ্ষ্ট চেহেৰি হয়, আৰু আজি বতৰটোতো কেইদিনমান ধৰি ডাৱৰীয়াই হৈ আছে, বৰষুণ দি আছে, ৰ'দটো দেখিবই নাই। তো আপোনালোকক মই এবাৰ তথাপি চিনেৰিটো দেখুৱাই দিছোঁ যে ভালকৈ পোহৰ হোৱাই নাই। যিহেতু ৰাতিপুৱাৰ চিনেৰিটো ভাল লাগে, এটা ফ্ৰেছ অনুভৱ হয়। এতিয়া মৰ্ণিং 5টা বাজিছে আৰু এতিয়া মই শুই যাম। চ' এতিয়ালৈ বাই। হাই গাইজ, মই ফজৰ নামাজ পঢ়ি আহি পেলাই শুই গ'লোঁ, টোপনি লাগি আছিলে বহুত। আৰু এতিয়া বাজিছে 11:30। উঠি মই এতিয়া উঠি পেলাই ঘৰৰ অলপ কাম আছে কৰিম। আজি অকণ কাপোৰো ধুবলগীয়া আছে। দিনটো মই কি কৰোঁ চাই থাকিব আপোনালোকে। এটা শব্দ হৈ আছে কাৰণ ইয়াত কাম কৰি আছে মিস্ত্ৰীয়ে তলত। এয়া টিং লগাই আছে চাগে, নাজানো। মই এতিয়া উঠোঁ, উঠি পেলাই কাম অকণ আছে কৰিম, কাপোৰো ধুব আছে, চাই থাকিব। ওপৰতে মেলিলোঁ হয়, কিন্তু বহুত বৰষুণ দি আছে কাৰণে মই বেলকনিতে মেলিব লগা হ'ল। আজি বহুত কাপোৰ ধুইছোঁ, দেখুৱাই দিছোঁ কিমান কাপোৰ ধুইছোঁ আজি। আৰু অলপ আছে, সেইখিনি মই এতিয়া ওপৰত ছাদত মেলিম কাৰণ অলপ অলপ বৰষুণটো কমিছে। পুৰা বোকা হৈ গৈছে এইকেইদিন বৰষুণ দি আছে কাৰণে। ওপৰতো চাওক, পুৰা ৰাতি বৰষুণ দিয়াৰ কাৰণে, ৰাতিপুৱাও দি আছে কাৰণে পুৰা
তিতি আছে, পানী পানী হৈ গৈছে। কাপোৰকেইটা মেলি লওঁ জলদি জলদি। আজি সারা মোরে কাপড় ধোয়া হয়েছে। বহুত দিনের পর ভাবি আসলো কাপড় অকন ধুম, কিন্তু ইয়াত বহুত বরষুণ দি থাকার কারণে আর 10-15 দিন ধরে তো রোদে নাই, সেখানে ধুব পড়া নাই, সেখানে আজি অল্প ধুলো আর ওপরতো অল্প কাপড় মেলিছো, ইয়াতো অল্প কাপড় মেলিছো, যদি বরষুণ দিয়ে লহিব লাগিব। এতিয়া মই গা ধুম, গা ধুই পেলাই নামাজ পড়িম, আপনার আকো লগ পাই আছো, চাই থাকিব। নামাজ পঢ়িলো মই, আজি চুলিত শ্যাম্পু কৰিছো, লরিয়েলৰ হেয়াৰ ক্ৰীমটো লগাম, লগাই পেলাই আৰু নামাজৰ ড্ৰেছটো চেঞ্জ কৰিম। ইয়াৰ স্মেলটো বহুত ধুনীয়া হয়। বাই ইয়াচিন চৰা পঢ়ি আছিলে, চ' এনেই অলপ আপোনালোকক দেখুৱাই দিলোঁ। মোৰ চব কাম হৈ গ'ল, ঘৰ দুৱাৰো চাফা কৰিলোঁ, কাপোৰ অলপ আছে ধুবলৈ ধুলো, আৰু গাও ধুলো, নামাজো পঢ়িলোঁ। এতিয়া মই ইফতাৰি বনাম, একচুৱেলি ইফতাৰ মই নবনাওঁ, মায়ে বনাই, মই অলপ লাগি দিম। আৰু এতিয়া বাজিছে 4:30, তো ইফতার বনুয়া, ইফতার করা সব আপনাদের দেখাই দিব।
আমার ডিশ রেডি ন আমা আমার ডিশ রেডি মই সব এনেদরে ফলমূলখিনি কাটি রেডি করে রাখিছো। ইফতার বনাই আছো মই আৰু মা। এতিয়া 4:45 হৈছে, আজানটো 5:37-38 মানত দিব চাগে, তেতিয়া ইফতাৰ কৰিম। ইফতাৰ কৰা আপোনালোকক দেখুৱাম। আৰু আজি ৰোজা ৰাখিছোঁ, মোৰ ফাৰ্ষ্ট ৰোজা হয় যিহেতু। ঠিক আছে, চাই থাকিব। আমি ইফতাৰ তলতে কৰোঁ, মানে ফ্ল'ৰত, টেবুলত ইফতাৰ কৰা নহয় আমাৰ ঘৰত। আৰু ঠিক আছে, যদি ভিডিওটো চাই আপোনালোকৰ ভাল লাগিছে, দেন লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ, বাই এণ্ড গুড নাইট।